নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ মাল্টিমিডিয়া ষ্টুডিঅ'ত আজি আমি মিলিত হৈছোঁ। ৰঙালী বিহু সমাগত, আমি সকলোৱে জানো এই ৰঙালী বিহুৰ বতৰত মানুহৰ মন প্ৰাণ চঞ্চল হৈ উঠে। গছে বনে পাত সলায়, বিৰিঘৰৰ কুলি চৰাই কেতেকী কথা নকলোৱে বা, গতিকে এই সামগ্ৰিক যি পৰিৱৰ্তন বিহুৰ লগে লগে আহে, এই পৰিৱৰ্তনৰ লগতে আমাৰ যি জীৱনশৈলী, এই জীৱনশৈলীয়ে এই নতুন ৰূপ পৰিগ্ৰহ কৰে বসন্তৰ আগমনৰ লগে লগে। আমি বসন্তৰ ৰঙালী বিহুৰ যি মাদকতা, এই মাদকতাৰ সামগ্ৰিক দিশ পৰ্যালোচনা কৰাৰ উদ্দেশ্যে আজি আমি ষ্টুডেণ্ট মিলিত হৈছোঁ। আমি সৌভাগ্যৱান, আমাৰ লগত আজি আছে ভাৰত চৰকাৰৰ সংগীত নাট্য একাডেমীৰ সাধাৰণ পৰিষদৰ সদস্য তথা মৰাণ মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ, লোক সংস্কৃতিৰ বিশিষ্ট গৱেষক, সাধক ডক্টৰ অনিল শইকীয়া ছাৰ। নমস্কাৰ। নমস্কাৰ ছাৰক আজি আমি অনুষ্ঠানলৈ আদৰণি জনাইছোঁ। আৰু মই নিজে দীপেন দাস, ৰাঘবিন্দ্ৰ বৰুৱা মহাবিদ্যালয়ৰ এগৰাকী অধ্যাপক, বিহুৰ অনুৰাগী। আমি আজি মিলিত হৈছোঁ, বিহু সম্বন্ধীয় কিছু কথা আমি মত বিনিময় কৰিম, আলাপ কৰিম। আমি প্ৰথমেই ছাৰৰ ওচৰলৈ গৈছোঁ। ছাৰ, আমি সকলোৱে জানো ৰঙালী বিহু সমাগত, আৰু এই বিহুক লৈ বিভিন্ন ধৰণৰ চিন্তা চৰ্চা হয়, গ্ৰন্থ প্ৰকাশ হৈছে, বিহুৰ আখৰাবিলাক হৈছে। ইতিমধ্যে অসম চৰকাৰ উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে বিহুক এটা ঐচ্ছিক বিষয় হৈছে, পাঠ্যক্ৰম হিচাপে সন্নিৱিষ্ট কৰিছে। গতিকে সকলোবিলাক কথাই বিহুৰ এটা আমাৰ ইতিবাচক দিশ, বিহুৰ এটা প্ৰচাৰৰ ক্ষেত্ৰতো অৰিহণা যোগাইছে। কিন্তু আমি অতীজৰ যি বিহুৰ পৰম্পৰা, সেই অতীজৰ পৰম্পৰা যদি আমি চাওঁ, সেই পৰম্পৰা যে ক'ৰবাত আমাৰ হয়তো উত্তৰণ ঘটিছে বা ক'ৰবাত হয়তো কিবা বিচ্যুতি ঘটিছে, এনেকুৱা ধৰণৰ কিছুমান চিন্তা চৰ্চা আমাৰ মাজত চলে। গতিকে আপুনি এগৰাকী বিহুৰ সাধক হিচাপে এই বিহুৰ যি বিৱৰ্তন, বিহুৰ যি ক্ৰমবিকাশ, সেই সন্দৰ্ভত আমি পোনে পোনে আপোনাৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। হয়, ক্ৰমবিকাশৰ স্তৰবিলাক এনেকুৱা যে প্ৰথমতে পথাৰত বিহু গাইছিল, হয়, ডেকা গাভৰু দুয়ো গাইছিল, হয়, তাৰপিছত গৃহস্থৰ চোতাললৈ আহিলে, তাৰপিছত বৈষ্ণৱ ধৰ্ম যেতিয়া অসমত প্ৰৱৰ্তন হ'ল তেতিয়াও বিহুৱে এটা ৰূপ পৰিগ্ৰহ কৰিলে, তাৰপিছতো যেতিয়া আমাৰ স্বৰ্গদেউ ৰুদ্ৰসিংহই 1696-1714 এই সময়ছোৱাত যেতিয়া বিহুক ৰংঘৰৰ বাকৰিলৈ মাতিলে, তেতিয়াৰ পৰাও বিহু এটা ৰূপ পৰিগ্ৰহ কৰিলে। ইংৰাজসকল যেতিয়া আহিলে তেতিয়াও এটা ৰূপ পৰিগ্ৰহ কৰিলে। ইংৰাজসকল অহাৰ লগে লগে অসমলৈ মঞ্চ আহিলে, মঞ্চলৈও বিহু আহিলে বা বিহু সন্মিলন পাতিবলৈ ধৰিলে। বহুত ঠাইত বিহু সন্মিলন হৈছে। 1918 চনত শিৱসাগৰত বিহু সন্মিলন হৈছিলে। তেতিয়া সেই বিহু সন্মিলনত গণেশ হাজৰিকাই এখন যিটো প্ৰবন্ধ পাঠ কৰিছিলে, বহাগ বিহুৰ প্ৰাকৃতিক চিত্ৰ বুলি এখন গ্ৰন্থ ওলাইছে। তাৰপৰা লাহে লাহে গোলাঘাটত হৈছে, দেৰগাঁৱত হৈছে, শিৱসাগৰত হৈছে, 1941 চনত শিৱসাগৰত হৈছে, পৰাগ চলিহা আৰু মহেশ্বৰ নেওগ সম্পাদক আছিলে। হয়, অকণমান ছাৰ মাজতে মই আপোনাক জানিব বিচাৰোঁ এটা কথা আপোনাৰ কথাৰ প্ৰসংগতে। কোনো কোনোৱে কয় 1952 চনত যি লতাশিলৰ বিহু মঞ্চ, ক'ব বিচাৰে যে লতাশিলৰ বিহু সমিতিৰ যি বিহু আয়োজন, সেয়াই অসমৰ প্ৰথম মঞ্চত অনুষ্ঠিত বিহু বুলি কোৱা হয়। কিন্তু আপোনাৰ পৰা আমি গম পালোঁ যে 1918 চনতে শিৱসাগৰত বিহু হৈছিল বা গোলাঘাটতো হৈছিল, গতিকে সেই বিষয়ে অকণমান যদি আমাৰ দৰ্শকসকলক এই বিষয়ে স্পষ্ট কৰি দিয়া কথাটো আমি ভাল পাম ছাৰ। বিহু সন্মিলন হয় কিয় হ'ল সেইটোও আমি ক'ব লাগিব। হয় ছাৰ, যে হয় শিৱসাগৰত তথ্যগতভাৱেই কয় যে বহাগ বিহুৰ প্ৰাকৃতিক চিত্ৰ গণেশ হাজৰিকাৰ এই কিতাপখন হয় প্ৰশান্ত চুটিয়ে আকৌ সম্পাদনা কৰি উলিয়াইছে। তেতিয়া দেৰগাঁৱতো হৈছিলে, তাৰ কেতেকী বুলি এখন আলোচনীত লিখা আছে 1925 চনত, তাৰ আগত গোলাঘাটৰ বোধহয় বেটিয়নীত হৈছিলে 1931 চনত নেকি। 1941 চনত শিৱসাগৰত হোৱা কথাটো এন এছপেক্ট অফ আছামিজ কালচাৰ নামৰ পৰাগ চলিহাৰ কিতাপখনত মোৰ মনত আছে 81 পৃষ্ঠাত লিখা আছে যে বিহু ৱাজ ফাৰ্ষ্ট পাব্লিকলি চেলিব্ৰেটেড ইন শিৱসাগৰ নাট্যমন্দিৰ, এনেকৈ লিখা হৈছে। আৰু তেতিয়া তাত বিহগী কবি ৰঘুনাথ চৌধুৰী মুকলি সভাৰ সভাপতি আছিলে। তাৰপিছততো ডিব্ৰুগড়টো হৈছে 1950 চনত, তাত জ্যোতিপ্ৰসাদ আগৰৱালা আছে, জ্যোতি ৰচনাৱলীৰ পৃষ্ঠাত চালেই সেই চিঠিখনো তাত লিখা আছে। হয় ছাৰ, বাৰু 52 চনৰ কথাটো এনেকুৱা, যেতিয়া লতাশিলত বিহু ৰাধা গোবিন্দ বৰুৱাই
অনুষ্ঠিত করিলে তেতিয়াহে গোটেইখন রজনজন হৈ গল আৰু সেই কাৰণেই প্ৰথম বুলি কোৱা হয় মই বিৱৰ্তনৰ কথা কৈ আছিলোঁ তাৰপিছত এটা কথা আকৌ আপোনাৰ সংযোগ কৰিছোঁ আপোনাৰ কথাখিনিতে আমাৰ দৰ্শকসকলক গেটত অৱগত কৰিব বিচাৰিম যে আমি শইকীয়া ছাৰৰ পৰা আজি এটা কথা আমি স্পষ্ট হৈছোঁ যদিও কোৱা হয় যে 1952 চনৰ লতাশিলৰ বিহু মঞ্চৰ প্ৰথম আৰম্ভণি সেয়া কিন্তু আচলতে আৰম্ভণি নহয় 1918 চনত শিৱসাগৰত যি বিহু হৈছিল মানে পাব্লিকলি চেলিব্ৰেচন ইট ৱাজ দ্য ফাৰ্ষ্ট চেলিব্ৰেচন নহয় জানো ছাৰ তাৰ আগতো কভাৰ হ'ব পাৰে কিন্তু সেয়া ৰেকৰ্ডেড তাৰমানে ৰেকৰ্ডেড হয় আৰু 1933 চনত চতিয়াত হৈছিলে জামুগুৰি ঘাটত মুকলি বিহু হৈছিলে 1935 চনৰ পৰা 1985 চনত জামুগুৰিৰ মুকলি বিহুৰ সোণালী জয়ন্তীৰ যিখন এইখন মই জামুগুৰি হাটৰ কথা কৈছো মুকলি বিহুৰ কথা কৈছো 1985 চনত সোণালী জয়ন্তীত যিখন স্মৃতিগ্ৰন্থ ওলাইছে তাত 1935 চনৰ পৰা মুকলি বিহুৰ সভাপতি সম্পাদকৰ সকলো নাম আছে মই কৈছো 1933 চনত চতিয়াত হৈছিলে তাৰ আগতো ক'ৰবাত আৰু হয়তো তথ্য থাকিব পাৰে কিন্তু কোনোবাই কাইলৈ কৰিব পাৰে 1914 চনতো হৈ যাব পাৰে কিন্তু 1918 চনটো আমাৰ ৰেকৰ্ড আমি পাইছো ন জানো ছাৰ হয় ধন্যবাদ ছাৰ আমি পুনৰ বিৱৰ্তনলৈ যাওঁ বিৱৰ্তনৰ কথাটো ক'লে তাৰ তেনেকে ইংৰাজ অহাৰ লগে লগে এটা বিৱৰ্তন আহিলে আৰু গৃহস্থৰ শ্ৰোতালৈ বিহু কেনেকে গ'ল সেইখিনি কথা সকলোৱে জানে যে ৰুদ্ৰসিংহৰ দিনত লীলায়ুগৈ কৈছে যে ৰুদ্ৰসিংহৰ দিনত যেতিয়া ৰংঘৰ বাকৰিত বিহু কৰিছিলে তেতিয়া ৰজাই ঘৰতো বিহু গাবৰ কাৰণে নিমন্ত্ৰণ কৰিলে ৰজাৰ ঘৰলৈ নিমন্ত্ৰণ কৰাৰ বাবে বৰগোহাঁয়ে মাতিলে বুঢ়া গোহাঁয়ে মাতিলে বৰফুকনে মাতিলে বৰবৰুৱাই মাতিলে তেওঁ শইকীয়া হাজৰিকা বৰা তেনেকে গাঁৱলৈ গুচি গ'ল বুলি কৈছে সেইটো এটা তথ্য দিছে লীলা গগৈ ডাঙৰীয়াই আৰু এটা তথ্য আছে যে এই চ'তৰ গোটেই মাহটো বিহু কৰিছিলে বহাগ পালেহি খেতি কৰিব লাগিব বহাগৰ বিহুৰ দিনা প্ৰথম দিনা বাটে বাটে গাই যাওঁতে কোনো আদ্যন্ত মানুহৰ ঘৰলৈ বিহু মাতিছিলে বুলি কৈছে আৰু তেতিয়াৰ পৰা প্ৰথমতে চব ধনী মানুহৰ ঘৰত মাতিলে তেতিয়াৰ পৰা গাঁৱত চোতালত হুঁচৰি গোৱাৰ পৰম্পৰা আহি যাব পাৰে আৰু লাহে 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 মঞ্চলৈ বিহু আহিলে মঞ্চলৈ বিহু অহাৰ পিছত বিহু এটা জনপ্ৰিয়তা লাভ কৰিলে আৰু তাৰপিছতে আমাৰ বিহু গীতসমূহ গ্ৰামোফোন ৰেকৰ্ড হ'ল মৃত্যুদে মহন্তই প্ৰথম গ্ৰামোফোন ৰেকৰ্ডখন কৰিছিলে মই তাত চন তাৰিখ পোৱা নাই সেই ৰেকৰ্ডখন বোধহয় 1945 চনমানত হ'ব তাৰ আগতো হ'ব পাৰে দেই আৰু বিষ্ণুপ্ৰসাদ ৰাভাই বহাগী বুলি 8খন গ্ৰামোফোন ৰেকৰ্ড কৰিছিলে বিহু বিষয়ক বিহু গীতটিত চব আছে গোটেই আৰু শংকৰদেৱৰ ওপৰতো 8খন গ্ৰামোফোন ৰেকৰ্ড কৰিছে বিহু গীত বুলি আপুনি কোৱাৰ লগে লগে এটা প্ৰশ্ন আমাৰ মনত স্বাভাৱিকতে আহে কোনো কোনোৱে কয় আমি এটা বিৱৰ্তনলৈ যাম যিটো কথাৰ প্ৰসংগত আমি বহু কথা আমি আপোনাৰ পৰা আজি জানিব লাগিব আমাৰ দৰ্শকসকলেও বহু কথা শিকিব এই বিহু গীত বিহু নাম আৰু বিহু সুৰীয়া গীত কোনো কোনোৱে কয় বিহু নাম হয় যেনেকৈ দিহা নাম আই নাম বিয়া নাম তেনেদৰে বিহু নাম বুলি কয় আৰু কোনো কোনোৱে কয় যে বিহু নাম আৰু গীত বেলেগ বেলেগ কোনোৱে কয় একেই আৰু বিহু সুৰীয়া গীতবিলাকৰ কথা নক'লোৱে বা আমি আপোনাৰ পৰা আমাৰ দৰ্শকসকলক জনাব বিচাৰিম আচলতে বিহু নাম বিহু গীত আৰু বিহু সুৰীয়া গীত এই তিনিটা অভিধাৰ যিটো তফাত অকণমান যদি আমাৰ দৰ্শকসকলক জনাই দিয়া মাল্টিমিডিয়া ষ্টুডিঅ' যিসকল দৰ্শক আছে আমাৰ উপকৃত হ'ব বিহু সুৰীয়া গীতৰ ধাৰাটো হয় ছাৰ আৰম্ভ কৰিছিলে আনন্দী দাসে আনন্দী দাস বন গীত বুলি কৈছিলে বিহুৰ সুৰৰ ওপৰত ভিত্তি কৰি যিখিনি গীত গাইছিলে সেইখিনি প্ৰথম তেখেতে বনগীত আখ্যা দিলে বনগীতটো শব্দটো বনঘোষা শব্দৰ পৰা লৈছে বুলি কৈছে বিহুসুৰীয়া গীতটো বিহুৰ সুৰত গোৱা এই গীতখিনি যিখিনি গাইছে এইখিনি বিহুসুৰীয়া গীত আৰু এইটো বিহু নাম নে বিহু গীত বহুত কথা পাতিছে কিন্তু লীলা গগৈৰ গ্ৰন্থখনৰ নাম বিহু গীত আৰু বনঘোষা আৰু গাই যাওঁ বতৰৰ গীত বুলিও আছে চাইকে চেলাবৰ ডবোৱা কটাৰী আৰু বিহু নামত বা বিহু গীতত দুইটা শব্দই আছে আমি দুইটা সমাৰ্থক বুলি ধৰিলে আমাৰ কোনো আপত্তি থাকিব নোৱাৰে চাওক কেতিয়াবা এনেকুৱা যুক্তি দিয়া হয় যে জাত নাম ঠেলা নাম জোৰা নাম খণ্ডচিগা নাম যে এইবিলাক যদি হ'ব পাৰে নেজ লগা বিহু নাম গতিকে জাত গীত কিয় নহ'লে তেনেকুৱা যুক্তিও থাকিব পাৰে গতিকে সেইটো আৰু নাম শব্দটো কেতিয়াবা আমাৰ অসমলৈ আহিছে কওকচোন ছাৰ হয় আমি দৰ্শকসকলে উপকৃত হ'ব নাম শব্দটো মোৰ বিশ্বাস যে বৈষ্ণৱ ধৰ্মৰ প্ৰচাৰ হোৱাৰ সময়তে নামটো আহিছে তাৰ আগত যিমানবোৰ আছিলে গীতেই আছিলে মণিকোঁৱৰৰ গীত ফুলকোঁৱৰৰ গীত বা জনা গাভৰুৰ গীত হয় বগলা পৰ্বতী গীত মানে কাহিনী গীতবিলাক কথা আপুনি কৈছে না চব গীত দেহ বিচাৰৰ গীত টোকাৰী গীত হয় মন কৈছে দেশী গীত মই যিটো কৈছো হয়
সেইটো গোৱালপৰীয়া লোকগীত আৰু কামৰূপী লোকগীত আগতে দেশী গীত বুলি কৈছিলে। হয় লোকগীত, লোকগীত বিহু এটা লোকগীতেই। হয় গোৱা শব্দটোৰ পৰা গীত শব্দটো আহিছে, গোৱা গীত যিটো গায় সেইটোৱে গীত হৈছে। গতিকে মই সমাৰ্থক বুলি ভাবোঁ। হয় ছাৰ, আৰু কোনো কোনে যদি ক'ব খোজে যে বিহু গীত আৰু বিহু নাম বেলেগ, তে নাম শব্দটো আমাৰ প্ৰসংগীয় নাম যেতিয়া আহিছে, চাওক নাম যে কাক বিয়া নাম বোলে, বিয়া নামটো নামনি অসমত বিয়া গীত বুলি কয়। নিশ্চয়, হয় ছাৰ, বিয়া গীত বুলি কয়। আমাৰ নিচুকনি গীত আছে, সেইটো কিন্তু ধাই নাম বুলিও কয়। ধাই নাম, ধাই নাম, হয়, যিটো নিচুকনি গীত সেইটো ধাই নাম বুলি কয়। হয়, গতিকে নাম আৰু গীত সমাৰ্থক হিচাপে ব্যৱহাৰ কৰিলে আমাৰ আপত্তি থাকে। হয় ছাৰ, আমি বিৱৰ্তনৰ কথা পাতি আছিলোঁ, তাৰ মাজতে আমি কেইবাটাও কথা আমি আৰু মই দিব পাৰিছোঁ। বিৱৰ্তনৰ কথা বেছিকে নকওঁ, সকলোৱে জনা কথা এইখিনি। একেবাৰে শেষৰ যিটো স্তৰ, যিটো অষ্টম স্তৰটো, এইটো হৈছে এতিয়া বিহু পৰিৱেশন যিটো শৈলী। হয়, মই লোকাচাৰখিনিৰ কথা কোৱা নাই, বিহুৰ যিটো পৰিৱেশন শৈলী, সেই পৰিৱেশন শৈলীটো শিকিবৰ কাৰণে এতিয়া কৰ্মশালা আহি পৰিছে। কৰ্মশালাবিলাকৰ যোগেদি বা আখৰাৰ যোগেদি বা যি কওক বা প্ৰশিক্ষণৰ যোগেদি এতিয়া বিহু নাচ, বিহু গীত, ঢোল বাদ্যৰ ছন্দ, এই গোটেইখিনি এতিয়া পৰ্যায়লৈ আহিছে। আৰু এতিয়া আগতে চ'তৰ মাহটো ডেকা গাভৰুৱে নিশ্চিন্তভাৱে বিহু মাৰিছিল, নিশ্চিন্ত শব্দটো নিশ্চিন্ত, কেলে তেতিয়া স্কুল কলেজ নাই নহয়, হয়, কোৰ্ট কাছাৰী হস্পিটেল নাই নহয়, হয়, একো নাছিলে নহয়, গতিকে তেওঁলোকৰ পঢ়া শুনাও নাই, হোমৱৰ্কো নাই, একো নাই, গোটেই ৰাতিটো নিশ্চিন্ত মনে বিহু মাৰিছিলে। হয়, আপুনি যদি লীলায়ুৱে বিহু গীতৰ বনঘোষা কিতাপখন চাই দেখিব, তাত খুব কমেও 30% নাৰীয়ে ৰচনা কৰা বিহু গীত আছে। হয় দেই, নাৰীয়ে ৰচনা কৰা বিহু গীত, মই কালি নে পৰহি এটা নাম চাইছোঁ যে ইনৈত সাঁতুৰি সিনৈত ওলালা, বালিয়ে মাৰিলে লৰ, হয়, ডিঙিত নধৰিবি ফুটিমণি সৰিব, লাহেক ফুটিমণি চাৰ কি বুলি মানে সৰু ফুটি গজাল যে, হয়, ফুটি গজাল, হয়, অঁ ফুটি গজাল, অকণমানি অকণমানি মণিটো কৰিবি, হাততে লাহেকৈ ধৰ, এইটো ছোৱালীৰ ৰচনা, এনেকুৱা অজস্ৰ নাৰী আৰু পুৰুষে ৰচনা কৰিছিলে। আৰু তেতিয়া মই কৈছোঁ যে সেই ৰাতি যেতিয়া বিহু কৰিছিলে সেইখিনি ডেকা গাভৰু উভয়ে কৰিছিলে আৰু তেতিয়া নিশ্চিন্ত মনেৰে কৰিছিলে। হয়, সেই বিহুটো অৱলীলাকৰ্মে ইংৰাজ অহাৰ পৰা 1826 মানৰ পৰা 1940 মানলৈকে আছে বুলি লীলা গগৈ কৈছে। কোনো কোনো জেগাত হয়তো 1950-60 থাকিব পাৰে, কিন্তু ৰাতি বিহু মৰাণসকলে এতিয়াও পৰম্পৰা ৰক্ষা কৰি পালন কৰি আছে, কিন্তু তেতিয়া আছিলে স্বতঃস্ফূৰ্ত। হয়, এতিয়া এতিয়া মানে আপোনাৰ খুজি নিবলগীয়া হয়। বাৰু মই ৰাতি বিহুৰ কথাটো সেই কথাটো কৈছোঁ যে অৱলীলা কৰ্মে নাইকিয়া হৈ গৈছে। আপুনি যি পৰম্পৰাৰ কথা কৈছে, এই পৰম্পৰা শব্দটো মাজত ধৰিহে সৃষ্টি হয়। যিকোনো বস্তু সদায় মাজত ধৰিহে পৰম্পৰাৰ সৃষ্টি হয়। যে আমি আগতে গছৰ খৰঙত আছিলো, পৰ্বতৰ গুহাত আছিলো, জন্তুৰ কেঁচামুঙ খাইছিলো, সেইখিনি আমাৰ পৰম্পৰা বুলি ক'ম নেকি? ক'ম নেকি? নিশ্চয় ক'বলৈ আছে ছাৰ, যে যেতিয়া এটা সৃষ্টি আহি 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 এটা নান্দনিক ৰূপ পৰিগ্ৰহ কৰে, আৰু সেই নান্দনিক ৰূপটোৰ যেতিয়া আমি চিন্তা কৰোঁ, তাৰ চিন্তাত কেতিয়াবা আমাৰ কল্পনাবৃত্তৰ পৰিধি চেৰাই যায়, নেপাওঁগে, পাৰ নেপাওঁগে, তেতিয়াই কওঁ এয়া আমাৰ পৰম্পৰা। কল্পনাবৃত্তৰ যেতিয়া পৰিধি চেৰাই যাব, তাক গিনি গিগেন গেন জিগেন জাক জাক টাকি গেন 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 জাক ডুম টাক টাকি গেন গেন টাক টাক ডুম টাক টাক গেন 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 টাক ডুম টাক ডুম টাক ডুম টাক ডুম টাক, এইটো কি বজালা? সেইটো কিন্তু একেদিনাই সৃষ্টি হোৱা নাছিলে। ঢোলত প্ৰথমতে এই দুটা শব্দই হৈছিলে, তাৰপিছত চাৰিটা শব্দ হ'ল, তাৰপৰা আঠটা শব্দ হ'ল, তাৰে ঢোলত বিভিন্ন হ'ল, সেয়াই বিৱৰ্তন আপুনি ক'ব বিচাৰে, লাহে লাহে বিৱৰ্তন, লাহে লাহে হৈ হৈ আহি আহি হয় ডাকি কিনে গিগেন যাক ঘেন জিগেন যাক যাক, এইটো বজাইছিলে, পাছত এটা আহিলে প্লাক কেটি গিগেন যাক ঘেন জিগেন যাক যাক, হয়, তেনেকে ধৰণৰ বিৱৰ্তন হৈ হৈ আহি থাকে। আৰু বিৱৰ্তন কাক বোলে? হয়, যেতিয়া এটা পৰিৱৰ্তন হ'লে আমাৰ গাত নেলাগে, হয়, বিৱৰ্তন বোলে, বা তাক কমৰ বিকাশ বোলে, হয়, আৰু যেতিয়া আমাৰ গাত লাগে তাক বোলা হয় আন্দোলন, আৰু যাক অলপমান গাত লাগে তেতিয়া তাক বোলা হয় আন্দোলন, যেতিয়া বেছিকে গাত লাগে তাক বোলা হয় বিপ্লৱ, বিপ্লৱ, ৰিভলিউচন, বিৱৰ্তন, আন্দোলন, বিপ্লৱ। তাৰমানে পৰিৱৰ্তন এটা তিনি ধৰণে হ'ব পাৰে, কৰ্মবিকাশটোৰ ফলস্বৰূপে পৰিৱৰ্তন হ'ব পাৰে, গণেও গম নাপায় কেনেকে হয়, আন্দোলন এটা কৰিও পৰিৱৰ্তন হ'ব পাৰে, বিপ্লৱ এটাৰ যোগেদিও পৰিৱৰ্তন হ'ব পাৰে। মই কৈছো বিপ্লৱ, বৈপ্লৱিক পৰিৱৰ্তনটো আকৌ বেয়া বুলি ক'লে নহ'ব, কিছু কিছু ক্ষেত্ৰত যে কৃষিৰ ক্ষেত্ৰত বৈপ্লৱিক পৰিৱৰ্তন আহিছে, এইটো এইটো ভাল কথা এটা, মানে ছাৰ কিন্তু বিপ্লৱৰ কথাটো আমি গম পাই যাওঁ, মানে গম পাই যাওঁ যে এইটো পৰিৱৰ্তন হৈছে। হয় বাৰু ছাৰ, আমি বিৱৰ্তনৰ কথা পাতিলোঁ, প্ৰসংগক্ৰমে আমি মঞ্চৰ বিহু কেতিয়া আৰম্ভ হৈছে সেই বিষয়ে আমি আলোচনা কৰিছোঁ, ৰাতি বিহুৰ কথা আপুনি কৈছে,
আমাৰ যে বিৱৰ্তন আপুনি আঠটা স্তৰৰ কথা ক'লে এই আঠটা স্তৰৰ ভিতৰত আটাইতকৈ গুৰুত্বপূৰ্ণ অতি প্ৰাসংগিক সাম্প্ৰতিক সময়ত আঠ নম্বৰ স্তৰটো সেয়া হৈছে যে মঞ্চৰ যি আখৰা আপুনি কৈছে আগতে চ'ত মাহত গোটেই ডেকা গাভৰুৱে নিশ্চিন্ত মনে বিহু কৰিছিলে এতিয়া চ'ত মাহত ডেকা গাভৰুসকলে হুঁচৰিৰ আখৰা কৰে কোনোবাই জেং বিহু বা গাভৰু বিহু বা টকা বিহুৰ আখৰা কৰিছে কোনোবাই হুঁচৰিৰ আখৰা কৰিছে কোনোবাই মুকলি বিহুৰ আখৰা কৰিছে এনেকুৱা বিহুৰ আখৰা কৰিছে মই মুকলি বিহু শব্দটো ওলাইছে কাৰণে মনলৈ আহিছে কাৰণে চাওক মুকলি বিহু শব্দটো প্ৰথম ব্যৱহাৰ হৈছিলে জামুগুৰি হাটত তাত চবেই আহি জাতি ধৰ্ম বৰ্ণ লিংগ নিৰ্বিশেষে বিহু কৰিছিলে সেইটোক চবেই মুকলিকৈ কৰাৰ কাৰণে মুকলি বিহু কৰিছিলে ১৯৬৮ চনত লীলা গগৈয়ে বিহু এটি সমীক্ষা নামৰ গ্ৰন্থখনত যে আমাৰ পৰিৱেশ কলা বিহুক তিনিটা ভাগত বাস কৰিছে এটা হ'ল সমজুৱা বিহু যিটো ৰাজহুৱা বিহু তাক হুঁচৰি বুলিছে য'ত পুৰুষে যিটো কেৱল পুৰুষ অংশগ্ৰহণ অংশগ্ৰহণ কৰে আৰু যিটো গাভৰুসকলে কৰে যিটো ডেকা গাভৰু নহয় অকল গাভৰু বুলি কৰাটো জেং বিহু বা গাভৰু বিহু আৰু ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে টকা বিহু বুলি কয় আৰু ডেকা গাভৰুৱে উভয়ে কৰা বিহুক মুকলি বিহু কৈছে কিন্তু মই এই প্ৰসংগতে আৰু এটা কথা কওঁ ১৯২৫ চনত ৰজনীকান্ত বৰদলৈ ৰঙিলী উপন্যাসত ৰঙিলীয়ে সতৰামক কৈছে ৰাতিলৈ আহিবি লগ বিহু কৰিম তাৰমানে ডেকা গাভৰুৱে কৰা বিহুখনক বুজাইছে তেতিয়া লগ বিহু বুলি কৈছে ১৯২৫ চনত তেতিয়া ৰজনীকান্ত বৰদলৈ সময় সেইখিনি ১৯৪০ চনলৈকে আমাৰ ১৯২৫ চনত প্ৰকাশিত ৰজনীকান্ত বৰদলৈ ৰঙিলী উপন্যাসত লিখা আছে যে সতৰামক ৰঙিলীয়ে কৈছে ৰাতিলৈ আহিবি লগ বিহু কৰিম এই কথাটো কৈছে তেতিয়া লগ বিহু শব্দটো আছিলে বাৰু এতিয়া সেই লগ বিহুৰ জেগাত মুকলি বিহু তাৰমানে ছাৰ আপোনাৰ কথাখিনিৰ পৰা আমি এটা কথা অনুমান কৰিব পাৰোঁ যে বৰ্তমান যি মুকলি বিহু ধাৰণা এই মুকলি বিহু ধাৰণাটো আমি ইতিহাস চাওঁ তেন্তে নিশ্চয় ৰজনীকান্ত বৰদলৈ ৰঙিলী উপন্যাসৰ যিটো আমি লগ বিহুৰ কথা কৈছে সেইটো ইয়াৰ এটা ৰেঙনি প্ৰদান কৰিব পাৰে নহয় জানো ছাৰ এতিয়া বাজি নহওক আমি এতিয়া পৰিৱেশন শৈলী কথালৈ আহোঁ ছাৰ আপুনি হুঁচৰি কথা ক'লে ডেকা গাভৰু মুকলি বিহুৰ কথা ক'লে গছ তলৰ গাভৰু সাম্প্ৰতিক কালৰ কথা সাম্প্ৰতিক সময়ৰ কথা যেতিয়া কোৱা হৈছে আৰু এটা কথা কওঁ যে বিহুৱে যি বৈচিত্ৰ আৰু বৈনাঢ্য ৰূপ ধাৰণ কৰিলে আৰু ইয়াৰ বিদ্যায়তনিক চৰ্চা ইমান বেছিকৈ হ'বলৈ ধৰিলে যে বিহু এতিয়া আমাৰ বিদ্যুৎ সমাজে গ্ৰহণটো কৰিলেই আৰু এতিয়া আমাৰ অসমৰ উচ্চতৰ মাধ্যমিক শ্ৰেণীসমূহত বিহু এটা ঐচ্ছিক বিষয় হিচাপে স্থান পাইছে ইও কম গৌৰৱৰ কথা নহয় মই বৈচিত্ৰ আৰু বৰ্ণাঢ্যৰ কথা কৈছো যে বিহু নাচৰ আমি বিহু নাচ বুলি ক'লে নাচিয়ে থাকো কিন্তু সেইটো নহয় বিহু সেইটো নহয় মানে মই বেলেগ অৰ্থত কৈছো এই যে ভৰি যে আমি চলাওঁ এৰে সাত ধৰণৰ মানে ভৰি চলনা আছে যাক বুলনি বুলি কয় হয় ছাৰ এই মকৰা বুলনি এই পৰুৱা বুলনি এই শালিকী বুলনি এই খুজি খুজি এই খুপি খুপি এই খুটুক জাপ এইবোৰ দেখুৱাই দিব পৰা হ'লে ভাল আছে বাৰু আমি এইখিনি আলোচনা কৰিম তেনেকে আমাৰ হাত দুখন আমি কেনেকে কৰিছো হাত দুখনৰ কথা আমি কেনেকে ঘূৰিছো এনেকে ঘূৰোতে পাকবিলাকৰ নাম আছে হাত দুটা কঁকালত দি পেলাই ঘূৰিছো তাকুৰি পাক বুলি কৈছে কোনোবাই কৈছে নহয় এইটো তাকুৰি পাক কোনোবাই নকওঁ ক'ব পাৰে নহয় বুলি কিয় নহয় বুলি ক'ব পাৰে যে লোক সংস্কৃতিত কোনো ধৰা বন্ধা নীতি নাই একেটা বিহু নামকে আপুনি বিশ ধৰণে বিশটা সুৰত গাব পাৰে এটা সময়ত এটা বিহু নাম যেতিয়া বেলেগ সুৰত গাই থাকে এই প্ৰচলিত সুৰৰ বিপৰীতে তেতিয়া আন মানুহে কয় কি হাহাতক বাৰু বেলেগ সুৰ ধৰিলেও তাৰমানে প্ৰশংসা কৰিলে প্ৰশংসা কৰাৰ বাবে বেলেগ বেলেগ কৰাৰ বাবে আমি ইমানখিনি বিহু নামৰ সুৰ পালোঁ ইমানখিনি ঢোলৰ আমি ছন্দ পালোঁ ইমানখিনি নাচৰ আমি ভংগীমা পালোঁ যি ভংগীমাবোৰ কেনেকৈ আমি গ্ৰহণ কৰিছোঁ আগতে নাচিবলৈতো কোনো শিকা নাছিলে তথাপিও কি হয় যে কৈ দিয়ে যে আমুকৈ ল'ৰা পুতেকে যে নাচে এই যে গাম্বুৰাৰ পুতেকে বা আমুকৰ পুতেকে কেৰকণৰ পুতেকৰ নাচটো বৰ ভালো তেতিয়া কেৰকণৰ পুতেককৈ নাচটোকে অনুসৰণ কৰে অনুসৰণ কৰা হৈ যায় সেইটো ইংৰাজীত ৰুট মডেল বুলি কয় অসমীয়াত কি ক'ব সেইটো এটা আমাৰ কাৰণে আদৰ্শ হৈ পৰে তেনেকে নাচবিলাক ইজনৰ পৰা সিজনলৈ গৈছিলে বা ঢোলৰ চন্দ্ৰবিলাক তেনেকে আহিছিলে
স্যার আমি নাচৰ কথা পাতিম অকমান এটা মোৰ মনত এটা ঘূৰণি আহিছে বৈচিত্ৰ বৰ্ণাঢ্যৰ কথা কৈছো যে মই বিহু নামৰ কেনেকৈ বৈচিত্ৰ বৰ্ণাঢ্য আছে সেইটো কথা কম ঘূৰণি কি আহিছে স্যার আমাৰ দৰ্শকসকল উপস্থিত আছে আমাৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আমাৰ মাল্টিমিডিয়া ষ্টুডিঅ'ত অনুষ্ঠিত হৈ থকা এই বিহু বিষয়ক বাৰ্তালাপ নিশ্চয় আমাৰ দৰ্শকসকলে উপভোগ কৰিছে স্যাৰ যিটো কথা আপুনি ক'লে পৰিৱেশন শৈলী আমি হুঁচৰি কথা কওঁ পুৰুষৰ অনুষ্ঠান আপুনি অলপ আগতে কৈ গৈছে ডেকা গাভৰু মুকলি বিহু কথা কোৱা হৈছে গাভৰু বিহু কথা কোৱা হৈছে আজিকালি হুঁচৰি আৰু যিটো আমাৰ গাভৰু বিহু ৰূপ এই দুটাত কিছু পৰিৱৰ্তন আমি দেখা পাওঁ যেনে হুঁচৰি প্ৰতিযোগিতা বুলি কোৱাৰ লগে লগে আজিকালি হুঁচৰি অনুষ্ঠানটো দেখা যায় হুঁচৰি অংশটো শেষ কৰি ডেকা আৰু গাভৰু যিটো মুকলি বিহু ৰূপ এই ৰূপটো মঞ্চত মানে উপস্থাপন কৰে যিটো হুঁচৰিও নহ'ল ডেকা গাভৰু মুকলি বিহু নহ'ল তাক নাম দিয়া হৈছে বিহু হুঁচৰি গতিকে সেই বিষয়টোত যদি এনেদৰে হুঁচৰি বিহু বা বিহু হুঁচৰি অনুষ্ঠানটো চলি যায় ই এটা ৰূপ পৰিগ্ৰহ কৰে তেতিয়া আমাৰ হুঁচৰি অনুষ্ঠানটো বিলুপ্তি হৈ নাযাবনে প্ৰথম কথা দ্বিতীয় কথাটো হ'ল গাভৰু বিহু বুলি কোৱাৰ লগে লগে বা টকা বিহু বুলি কোৱাৰ লগে লগে কেৱল গাভৰুসকলৰ বিহু হ'ব লাগিছিল যে নামাকৰণ গাভৰু বিহু কিন্তু আজিকালি প্ৰতিযোগিতাৰ মঞ্চত জেং বিহু প্ৰতিযোগিতা বুলি কোৱাৰ লগে লগে গাভৰু আৰু বিবাহিত মহিলা সকলোৱে একেলগে অংশগ্ৰহণ কৰি অনুষ্ঠানটো প্ৰদৰ্শন কৰে গাভৰু বিবাহিত মহিলা মানে অবিবাহিত বিবাহিত দুই শ্ৰেণীৰ মহিলাই অংশগ্ৰহণ কৰি অনুষ্ঠানটো পৰিৱেশন কৰে কিন্তু হুঁচৰিত দেখোন বিবাহিত আৰু অবিবাহিত চব এটাত আপত্তি নাই কৰা কেলে এই কথাটোকে স্যাৰ আমি সুধিছোঁ আমি আপোনাক আজি পাইছোঁ আমি গৌৰৱান্বিত যে এই বিষয়ত আপুনি অকণমান আমাৰ দৰ্শকসকলক যদি নামটোৱেই যিহেতু গাভৰু বিহু হয় নামটোৱেই যিহেতু গাভৰু বিহু সেইকাৰণেহে তাৰ গাভৰু প্ৰয়োজন আৰু জেং বিহুটো জেং শব্দটোৰ চেং নাং বিহু জেং জেং শব্দটোৰ চেং চেং মানে নাৰী হয় নাৰী বুলি কৈছে তাৰমানে চব আহিব আহিব পাৰে কিন্তু এতিয়া কোনো কোনো জেগাত এই কথাটো বুজাৰ কাৰণে গাভৰু বিহুৰ শব্দটোৱে যিহেতু গাভৰুক বুজাইছে সেইকাৰণে গাভৰু হোৱাটো বাঞ্চনীয় সেইকাৰণে বোৱাৰী বিহুৰ প্ৰতিযোগিতাই বেলেগে কৰিছে বৰকে ধৰি থাকিব নালাগে কিন্তু মই সেই বুলি কোৱা নাই যে গাভৰু বিহু আৰু বোৱাৰী বিহু একাকাৰ হওক কালিলৈকে নাচি আছিলে ছোৱালীজনীয়ে গাভৰু হিচাপে আজি বিয়া হৈ গ'ল কাইলে তেওঁটো গাভৰু হ'ল নে বোৱাৰী হৈ আছে কিন্তু নাচৰ শৈষ্ঠৱ তেওঁ একে আছে মই কিন্তু কোৱা নাই দেই গাভৰু আহিব লাগিব কি বোৱাৰী আহিব লাগিব মই কৈছো যে গাভৰু বিহু নামটোৱে কি সূচায় হয় সেই কথাটো গতিকে স্যাৰ আপুনি এইটো মানে আপোনাৰ ফালৰ পৰা আমি কথাটো অনুভৱ কৰিব পাৰিছো যে মহিলাসকল বিবাহিত মহিলাসকলে বিহু নাচিব লাগে তেওঁলোকৰ কাৰণে বোৱাৰী বিহু বুলি এটা অনুষ্ঠান হোৱাটো আপুনি মই পোষকতা কৰাৰ কথাটো অহা নাই হয় বোৱাৰী বিহু হৈছে হৈছে আৰু বোৱাৰী বিহুৰ বিহু নাম বুলি হয় অমৰণ্ডে গগৈয়ে কিতাপ এখনো উলিয়াই এখন প্ৰকাশ পাইছে হয়নে গতিকে সি যিহেতু কিতাপেই প্ৰকাশ হৈছে মই এতিয়া অসমীয়া মানুহক বিহুৰ কথা কোৱা মানে উচ্চবেচ্য কৰা হয় অসমীয়া মানুহে কোনে নাজানে বিহুৰ কথা আৰু যদি কওঁ এইটো হ'ব নালাগে তুমি কোন ওলালা নিয়ম বান্ধিব নিয়ম বান্ধিব আমি নোৱাৰো লোক সংস্কৃতি তেনেকুৱাই নিৰ্দিষ্ট নিয়ম এইটোৱে শুদ্ধ বুলি আমি ক'ব নোৱাৰো আৰু নিয়মো বান্ধি দিব নোৱাৰো কিন্তু নিয়মৰ মাজতে একো নিয়ম বান্ধ খাই থাকে এতিয়া ঢোলৰ ছন্দটো নিয়ম নাই বুলি কয় ঢোলৰ চন্দ্ৰটো কোনোবাই এনেকে হিচাপ কৰি থকা যে চাৰি চাৰিকে গৈ থাকে এক দুই তিনি চাৰি এক দুই তিনি চাৰি এনেকে কয় এক দুই দুই তিনি চাৰি ই এইটো তালৰ যিটো চন্দ ইংৰাজীত তাল কাক বোলে কৈছে ইট ইজ এ মেজাৰমেণ্ট অফ টাইম সময়ৰ জোখকে তাক তাল বোলে সময়টো কি টিক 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 এইটো এই ঘড়ীৰ কাটাৰ জোখত যদি আমি চন্দ্ৰটো হিচাপ কৰোঁ ঘড়ীৰ কাটাৰ জোখত যদি চন্দ্ৰটো হিচাপ কৰোঁ এইটো টিক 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 এনেকৈ এক দুই তিন এক দুই তিন এক দুই তিন এক দুই তিন এক তিন দুই কিজিনা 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 কিটা ওৱান টু থ্ৰী টুত ইয়াত জোৰটো পৰিলে হয় বিহুত সেইটো তাৰ নিয়ম কিন্তু নিয়ম নাই বুলিও আপুনি কৈছে নাই নিয়ম আছে হয় ব্যাকৰণ আছে হয় ব্যাকৰণটো সকলো সংগীতৰ ব্যাকৰণ আছে আমাৰ গোটেই সংগীতৰ যিটো ব্যাকৰণৰ সৌত সেইটো নিৰ্মাণ হৈছে লোক সংগীতৰ ভেটিত সেইটো এজন সংগীত বিজ্ঞানীয়ে কৈছে মোৰ নামটো এফ এম ফোষ্টাৰ নেকি কোনে কৈছে হয় স্যার কৈছে যে আমাৰ লোকসংগীতৰ সৌধৰ ওপৰতে হৈছে থাকিবই নিয়মটো এনেই নে যে এতিয়া গগনা বজাইছে টেন টেওঁ টেন টেওঁ টেন টে টেওঁ টেন টেওঁ ইচ এনেকৈহে বজায় টেন টেওঁ টেন টেওঁ টেন টে টেওঁ টেন টেওঁ ইয়াৰ অৰ্থ কি কিট গিন্না কিট গিন্না কিট গিন্না কিট টাক সেইটো আগতে ভাওনাত ৰাগে ঘাটে ছিগি যোৱা বুলি কয়
rage ghate কিতাব খন যদি আপনার আছে তার বেটুপাটৰ যেটো ছবি নাচন বিলাক এনেকে আছে হাত গিতা মন কৰিছেনে আৰু তার যেটো আহাজ্য হাস পুৰুষকলে বনিয়ন গেঞ্জি পিন্ধি আছে মই গগন মহন্ত লগ পাইছিল লক্ষীমপুৰৰ মোৰ লগত নন্দকিশোৰ মহেশ্বৰী আৰু দুজন মান আছিল তেতিয়া কৈছিলে যে আগতে তেখেতসকলে বিহু কৰিবলৈ আহোঁতে হাতকটা গেঞ্জি হে পিন্ধি আহে এটা বিহু সাজপাৰো নতুন ৰূপ পৰিগ্ৰহ কৰিছে কৰিবই হয় কৰিবই পৰিগ্ৰহ কৰিবই বাৰ মই কৈ আছিলোঁ যে ব্যাকৰণ আছে সবতে ব্যাকৰণ সবতে আছে আপুনি পেপা বজায় ঢোল বজায় এটা বিহু নামটো আপুনি গাইছে তাতো ব্যাকৰণ আছে আপুনি বেলেগ কিবা কৰি দিব নোৱাৰে কেতিয়াবা নিৰ্দিষ্ট স্বৰসজ্জাত সি গৈ থাকে চাহ কোমল গা মা পা আৰু কোমল এইকেইটা স্বৰতে গৈ আছে সেইকেইটা স্বৰতে থাকিব লাগিব আমি স্যাৰ তাত কণ্ঠৰ কিবা কিবি লাগি যাব পাৰে কোনোবা গায়ন শৈলীৰ কাৰোবাৰ কণ্ঠৰ এনেকুৱা মাদকতা আছে কিবা কিবি স্বৰ স্বৰৰ উৰ্মি কিবা কিবি লগাই আনিব ক'ৰবাত অকণমানি স্বৰ লগাই দিব সেইটো বেলেগ কথা